যাবলৈ আজি ইন্টার্নশিপৰ কাৰণে যাবলৈ সাজু হৈছোঁ। আচলতে বহুতো অসুবিধা আৰু মাজেৰে আমি যাবলৈ চেষ্টা কৰিছোঁ, কিমান দূৰ সক্ষম আমি গম নাপাওঁ, কিন্তু চাওঁচোন আহোঁ যাওঁ গোটেইখিনি। বাৰু, আৰু আমাৰ লগত আহিছে আমাৰ অভিনৱ, অৰ্পণ, মানস কলিতা, আমাৰ ঋতুপৰ্ণ আৰু আমাৰ লক্ষী। ত' আহকচোন আমি কি কি কৰোঁ, কি নকৰোঁ, তাত আমি কেনেকৈ থাকোঁ, তাত আমি কেনেকৈ ফূৰ্তি কৰোঁ, তাৰ লগতে ইণ্টাৰ্ণশ্বিপৰ পঢ়াৰ লগতে আমি কেনেকৈ বস্তুবোৰ শিকোঁ আৰু কিমান বস্তু আমি চাব পাৰোঁ, আহকচোন চাওঁ। লগতে পাৰিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। বৰ্তমান আমি ডিব্ৰুগড় পালোহি। এয়া হ'ল সাহিত্যতি লক্ষ্মীনাথ বেজবৰুৱা উদ্যান, আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাওক। আপোনালোকে চাই আছে দুলিয়াজানৰ এই পৰিৱেশ, আৰু মোৰ লগৰকেইটা আগতো আগত ল'লে ভাল হ'ব। ফাইনেলি দুলিয়াজান পালোহি, আৰু মোৰ লগৰকেইটা ইয়াত থাকিলে, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক, ক'ত নামিম, কি কৰিম, সকলো সবিশেষ আপোনালোকক দেখাই আছোঁ। গতিকে বলক আমাৰ লগত, অংকিত কিবা এটা কৈ দিবা নেকি, ক'ত পালোহি, কি কথা? এতিয়া আমি দুলিয়াজান ষ্টেচনত পালোঁ, বাছ ষ্টেচনত পাইছোঁ, হয়, এতিয়া আমি ৱেলকাম বেক টু মাই ইউটিউব চেনেল এল ডি মাজুলী। আৰু আপোনালোকে চাই আছে দুলিয়াজানৰ পৰা, বৰ্তমান আমি দুলিয়াজানত আছোঁ আৰু ইণ্টাৰ্ণশ্বিপৰ কাৰণে আহিছোঁ। কিমান দিন থাকিব পাৰোঁ নাজানো, আজি এতিয়া বৰ্তমান আছোঁ আমি অংকিতৰ মামাহঁতৰ ঘৰত, আৰু এইফালে আমাৰ ফটো লৈ আছে, এইফালে আছে স্বৰ্গীয় ভাই ভাই অৰ্পণ ভাই, অভিনৱ অৰ্পণ ভাই, কেনেকুৱা লাগিছে, অকণমান কৈ দিয়ে, ভাল লাগিছে, ভাল লাগিছে। তো গাইড আহে মই আজি আমালৈ, ই বেচেৰা যোৰহাটৰ পৰা আহিছে, যোৰহাটৰ নন ষ্টপ দুলিয়াজান একেখন আমাৰ। আৰু অংকিতৰ মামাৰ ঘৰত এতিয়া আমাক কিবা খাব দিব, তাৰপিছত আমি একেবাৰে ডাইৰেক্ট নিপকো যাম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাব, আমি কি কৰোঁ কি নকৰোঁ ডেইলি একোটাকৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'বিলাক সদায় চাই থাকিব আৰু এনজয় কৰি যাব। এইটো হ'ল ডিব্ৰুগড় জিলাৰ দুলিয়াজানত অৱস্থিত অসম চৰকাৰৰ এক অন্যতম প্ৰতিষ্ঠান DNPL। ইয়াত খাৰুৱা তেল পৃথকীকৰণ কৰা হয়। আপোনালোকক জুম কৰি দেখাবলৈ চেষ্টা কৰিছোঁ, আৰু চাই যাওক ভিডিঅ'টো, অলপ ওচৰলৈ গৈ আপোনালোকক দেখাব বিচাৰিছোঁ, গতিকে ভিডিঅ'টো বৰ্তমান আমি আমাৰ গন্তব্য স্থান নীপকো পালোহি, আৰু ইয়াতে আমাৰ কাইলৈৰ পৰা ট্ৰেইনিং চলিব, আৰু এতিয়া আমি ৰুম ঠিক কৰিমগৈ। আপোনালোকে ভিডিঅ'টো চাই যাওক, ক'ত কেনেকৈ কেনেধৰণৰ ৰুমবোৰ বুকিং কৰিব পাৰোঁ, গতিকে বলকচোন আমাৰ লগত। সময় বিচাৰ খোচাৰ কৰাৰ অন্তত আমি ৰুম বুকিং কৰিলোঁ, আৰু এতিয়া আপোনালোকক পোনপ্ৰথমবাৰৰ বাবে ৰুমলৈ লৈ যাম, ৰুমটো কেনেকুৱা তাৰ পৰিৱেশ দেখাম, গতিকে বলকচোন আমাৰ লগত।
অর্পণ এলকিনাথ এরা ইউটিউবার চ্যানেল আছে ফাইনালি আমি আহি রুম পালোহি আর রুম তো বুকিং করা হল আমার বেগ কই হলে কথাটা আছে পাই ললু মো হাত ধুনিয়াকে ধুই ললু আর অকমান জিয়াই লও ধন্যবাদ থাকিল আর কাইলের পর নেক্সট ভিডিও আহি থাকিব চাই থাকিব আর ইয়ার চ্যানেল তো সাবস্ক্রাইব লাইক আর সব আন সাবস্ক্রাইব মাই সব জিমা দে তাম সবে তাম সাবস্ক্রাইব লাইক থাকে ও বাদে দিও সব আন আন এইটা নন স্টপ গাই ফুড ডাল ভাল লাগা কষ্ট হে কষ্ট নালো সবে সাবস্ক্রাইব আর কাখ টকা বেল আইকনত পেস্ট কইব লাগিব অল কইব অল কইব লাইক কইব আর ডেইলি ভিডিও আহি থাকিব আপোনালোকা চাই থাকিব মরম দিব আপোনালোকে মরম দিলে আমিও নেক্সট ভিডিও কইলা আমি মানে ভিডিও বানাবলে আমা উৎসাহ পাম সাহস পাম এটো ভিডিও বানাবলে অকল মোবাইল জেগা লাগে তাহলে আমি রাতে খাবৰ কাৰণে কিছু আহা আনিছো এ পেটি আনিছো আপোনালোকা ইৰুল ৰুল ৰুল আনিছো ৰুল আজি একে খাই গোটেই ৰাতিটো কটাব লাগিব পানী আনিছো খাম বাৰু অলপ পাছত লগতে ডিছপজেল আনিছে আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই যাওক আৰু মনোৰঞ্জন পাই থাকিব ফাইনেলি আমি আহি পালোঁ আমাৰ গন্তব্যস্থল বুলি ক'ব লাগিব আচলতে আমি য'ত থাকিছোঁ ইয়াত আমি এটা ৰুম লৈ ল'লোঁ আমাৰ নেপুৰ ওচৰতে নেপুৰৰ পৰা খুব বেছি 2-3 কিলোমিটাৰমান হ'ব 2-3 কিলোমিটাৰমান দূৰত আমি এটা ৰুম ল'লোঁ এই ৰুমতে আমি থাকিছোঁ মেট্ৰিক্স দিছে আৰু বৰ বিশেষ একো সুবিধা নাই যিটো লাইট আৰু ফেন ফেন এখনেই আছে আৰু এনেকৈ থাকিব দিছে এনেকৈ থাকিব লাগিব আৰু 7-10 দিন এনেকৈ আমি ছাৰ্ভাইভ টাইপৰ কৰিব লাগিব আৰু ছাৰ্ভিক লাইক ছাৰ্ভাইভিং কৰাৰ নিচিনা লাগিব চাওক এটা নতুন এক্সপিৰিয়েঞ্চ নতুন এটা মানে পৰিস্থিতিৰ লগত যুঁজি চাওক কি হয় কেনেকুৱা লাগে আগত থাকিব নাই যদিও এনেকৈ গোটেইখিনি লগত ফ্ৰেণ্ডৰ লগত থাকিলে মেবি ফূৰ্তিৰ লগতে পঢ়া শুনাৰ লগতে চবখিনি যদি আগবাঢ়ি যায় ভালেই লাগিব আৰু চাওকচোন কি হয় আমি বস্তুবোৰ আনি পিনেতো ইয়াৰ কিনাৰে কিনাৰেতো বস্তুবোৰ থৈ দিলোঁ আচলতে আৰু বস্তুবোৰ থোৱা আৰু বিশেষ একো জেগা নাই তথাপি বস্তুবোৰ যতে সিহঁতে এইখিনি থৈ দিয়া হৈছে ভালকৈ থ'ব লাগিব আৰু লাহেকৈ তাৰপিছত বৰ বিশেষকৈ একো নকওঁ নেক্সট আৰু ভিডিঅ' আহি আছে এইটো চেনেলতে আহি আছে লক্ষ্মীনাৰায়ণ আহি আছে চেনেলটোত আহি আছে এল ডি মাজুলী বুলি চেনেলটোত আহি আছে আৰু নেক্সট ভিডিঅ' আহি আছে নেপকোৰ আমি কি কি কৰোঁ তাত কেনেকৈ কৰোঁ তাত কি কি মেচিন ইউজ কৰোঁ কি কি কৰিব লাগিব আমিও শিকিম আৰু আপোনালোককো দেখাই যাম বস্তুবোৰ চ' লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব লগতে যিমানখিনি পাৰে আপোনালোকৰ ফ্ৰেণ্ডছক কওক শ্বেয়াৰ কৰিবলৈ কওক ফাইনেলি যোন তলত আছে ৰেড কালাৰ যোনটো ছাবস্ক্ৰাইব বটন আছে তাত ক্লিক কৰিব আৰু তাত এটা বেল আইকন আছে বেল আইকনটো ক্লিক কৰিব যাতে এই চেনেলটোৰ প্ৰতিটো ভিডিঅ' আপোনালোকে প্ৰথমতে পাওক আৰু প্ৰথমতে চাবলৈ সুযোগ পায় সেইকাৰণে সেইটো বেল ক্লিক কৰিব থেংক ইউ থেংক ইউ